তেনে হলে আমি যাই আছো এতিয়া কাকৈ জানালৈ, কাকৈ জানা যাম এতিয়া চাম, মানে এই চাম মানে কি জাগাটো এনে গেছিলোঁ আগত, ভাল লাগছে। এতিয়া যাই আছো আমি গা ধোৱাৰ কাৰণে কাকৈ জানালৈ। এতিয়া ভিডিঅ'খন চাই থাকোঁ দেই, ভিডিঅ'খন মানে কি আৰু কোন দেই আৰু, ভিডিঅ'খন ধুনীয়াকৈ চাব, মানে ধুনীয়া ভিডিঅ' হ'বলৈ যাই আছে। এইটো মানে চাইকেলিং যাই আছোঁ ডাইৰেক্ট ইয়াৰ পৰা কাকৈ জানাৰ পৰা আমি আকৌ যাম বঙাইগাঁৱলৈ। তেনেহ'লে আমি আপোনালোকে ভিডিঅ'খন চাই থাকোঁ, মানে ভালকৈ চাব আৰু, বহি থৈ লওক, মানে লাইক এণ্ড ছাবস্ক্ৰাইবটো কৰি দিব প্লিজ প্লিজ প্লিজ, লাইক এণ্ড ছাবস্ক্ৰাইব কৰি নকৰে কিন্তু বৰ বেয়া পাম। হে হে বন্ধু, আমি আহি গৈছোঁ এতিয়া, মানে এতিয়া হ'ল আমাৰ কাকৈজানা পাৰ্ক বুলি কয়, কাকৈজানা পাৰ্কত আমি আহি গৈছোঁ। আমি এতিয়া যাই আছোঁ চাইডে চাইডত এতিয়া ঝৰ্ণা আছে বঢ়িয়া, এইবিলাক চব ঝৰ্ণাৰ পানী আহি আছে দিয়ক, এইবিলাক যে চাই আছে আপোনালোকে চব ঝৰ্ণাৰ পানী হয়, এইবিলাক এইবিলাক গোটেই ঝৰ্ণাৰ পৰা পানী আহি আছে, ঝৰ্ণাৰ পানী এইফালে যেইখিনি কোণা কোণা দি আহি আছে, কোণা কোণা দি আমি যাই আছোঁ এতিয়া ঝৰ্ণাত, ঝৰ্ণালৈ যাই আছোঁ চাম, মানে দেখা পাব আপোনালোকে ঝৰ্ণাখন কিমান ডাঙৰ হয়। আমি মানে ঘূৰি ঘূৰি যাব লাগিব, এই এইটা এই জেগাত আছে, এই জেগাটা এইফালে এনেকৈ ফুৰি ফুৰি মানে ঘূৰি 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 এই কোণত যাব লাগিব একেবাৰে সেইফালে। এতিয়া ভিডিঅ'খন চাই থাকোঁ দেই, রুকো যারা সবর গো এ মতে না না গামছা না নাই এখানে পাঁচ খান দিন দিন কইলা পাঁচ দিন কইয়া এটা নিমি দে দাম গাধুবা কারণ নে ও গাধু এ ইলা কেন দে কে গাধু আপনারা ভিডিও নাই না কো না পাবি না না আমি পাটা বিন্দি গাধু
Gadu, Madagascar.